গুড মৰ্ণিং গাইজ, মাতটো নোহোৱাই দেখিলে তো মই আছোঁ এতিয়া বৰ্তমান ভুৱনেশ্বৰত আৰু স্পীকাৰটো কিবা হ'ল, হেডফোনডাল লগাই থকাৰ কাৰণে বেয়া হ'ল চাগে, মানে কাম কৰা নাই। তো এতিয়া গৈ আছোঁ পুৰী, ৰাতিটোতো ট্ৰাকৰ পৰা নামিলোঁ, লাষ্ট ভিডিঅ'ত দেখিছে আপোনালোকে ভুৱনেশ্বৰত, এতিয়া পুৰীলৈকে হিচহাইকিং কৰিম। ভিডিঅ'টো আগলৈকে চাই থাকিব। ফাইনেলি পুৰি আহি পালোঁ আজি, আৰু নামিয়ে বাঁহ দিবলৈ লৈছে। 3 কিলোমিটাৰ যাবলৈ 100 টকা 120 টকা লাগে, খোজকাঢ়িয়ে লওঁ 3 কিলোমিটাৰ। সাগৰৰ পাৰ না, ৰাস্তা একেবাৰে আহল বহল। মোবাইলত ইমান স্পষ্ট হোৱা নাই, কিন্তু জেগাটো বহুতেই মানে বহুতে বহল জেগা হয়। ছাইডৰ ফালে বাওঁফালে সাগৰখন আছে। ইমান বছৰৰ মূৰত যে ৰিক্সাখনত বহিছোঁ, পুৰি ভাগ্য হ'ল বহিবলৈ, ঘৰতে নবহে কেতিয়াও। 1 কিলোমিটাৰৰ কাৰণে বহিছোঁ, বহুত ভাগৰ লাগিছে, ৰ'দ বহুত দিছে। গৈ কিনে লগ পাইছোঁ জেগাত, লোকেশ্যন গৈ লওক, গৈ আছোঁ তাৰপিছত। সেয়া জগন্নাথ মন্দিৰ, এতিয়া নাযাওঁ। এতিয়া বৰ্তমান মই আসাম ছাত্ৰী নিবাস বোলা জেগাডোখৰ বিচাৰিব লাগে, য'ত মই আজি থাকিম। তাৰপিছত অহা কাইলৈ মন্দিৰ দৰ্শন কৰিম। এতিয়া গৈ থাকোঁ আগফালে। পুৰীত অহাৰ পৰাই অসমত থকা নিচিনাই লাগি আছে। অসমৰ হাজো যেনেকুৱা এটা পৰিৱেশ পাওঁ বোলে, ঠিক একেদৰে ইয়াতেও ঘৰবোৰ থেপাথেপি, মানুহবোৰো হিবিজিবি মন্দিৰৰ কামত চবৰে, আৰু এটা ভাল ফিল এটা আহিছে আৰু অসমত থকাৰ নিচিনাই লাগি আছে। নিবাস বন্ধ আছে মানে, উঠি গৈছে ক'ৰবাত এতিয়া। এতিয়া ভাবিছোঁ নামঘৰ এটা শুনিছোঁ, নামঘৰ এটা আছে বোলে, তো সেই নামঘৰটোলৈ একে বাট মেলিছোঁ। কি পাওঁ কি হয় মই একো ক'ব নোৱাৰোঁ, মানে ভাগৰ লাগিছে, মোৰ ভৰিখন কাটিছে, জোতাযোৰ মানে মোজাযোৰ পিন্ধি আছোঁ তো কণ্টিনিউ, মই সদায় সদায় খোজকাঢ়ি আছোঁ। তো নামঘৰলৈকে যাওঁ, এইফালে ৰাস্তা এইটো, ফোন কেমেৰা দেখা নাপায়। তো আহি পালোঁ, মই বেলেগ জেগা এটাতহে আহি গ'লোঁ, বেলেগ এটা নামঘৰতে আহি গ'লোঁ। অসমীয়া নামঘৰটো বেলেগ ফালে আছে, তো মানুহবোৰক ভালকৈ সুধিব অসমীয়া নামঘৰটো ক'ত আছে, কাৰণ ইয়াতে GPS ভালকৈ কাম নকৰে। মেইন গেট হয় আৰু গাইজ, এইটো নামঘৰ হয়, মানে এইটো আশ্ৰম হয় একচুৱেলি। ধুনীয়া সজোৱা আছে, বেছ ধুনীয়া, অসমত আহি পোৱা যেন লাগিছে অলপ সময়ৰ কাৰণে। সেইটো কাৰ্যালয় হয়, তাতে মই এণ্ট্ৰি কৰিলোঁ। এণ্ট্ৰি কৰি উঠি মোক সুধিছে, ভিতৰত গৈ কিনে কৈ আছোঁ, দেখাই আছোঁ, তাৰপিছত কৈ আছোঁ কথাখিনি। এতিয়া কিবা নাম কীৰ্তন হয় চাগে, অনুষ্ঠান হয়, আৰু এইটো মোৰ হল। পাই গ'লোঁ ফাইনেলি, আৰু ৰুম আছে, ছেপাৰেট ৰুম আছে, 400 টকাকৈ লাগে। আৰু মোক কৈছে দুটা বস্তু আছে, এটা হল আছে, এটা ৰুম আছে। হলটোতো দেখিছে কিমান মানুহ আছে, আৰু ৰুমত থাকিবলৈ মই কাৰণ বাজেট ট্ৰেভেলিং কৰি আছোঁ, তো ৰুমত নাথাকোঁ, আৰু যিমান পাৰোঁ পইচা বচাব চেষ্টা কৰি আছোঁ, যাতে মই নেক্সট ট্ৰিপ যদি যাওঁ আকৌ, সেই ট্ৰিপটোত যাতে খৰচ কৰিব পাৰোঁ, সেই পইচাখিনি সেনেকৈ বাছি চলিছোঁ। তো সেইটো ৰুমত থকা আৰু এইটো ৰুমত থকা এটাই কথা, শুবহে লাগে, মই বাছ শুবহে লাগে। মই তেওঁ কৈছোঁ চোতালখন দিলেও কথা নাই, মোৰ সেইখিনি যোগাৰ আছে যে মই চোতালতো শুব পাৰিম। বাকী বহুত ভাল লাগিছে, বহুত কষ্ট হৈছে, মুখাখন ধুই লওঁ, লগ পাই আছোঁ, আৰামছে কথা পাতি আছোঁ। মুখাত ধুই আহিলোঁ, আৰু এতিয়া বাথৰুমটো দেখাওঁ, কোনোবা যদি আহিব এনেকুৱা প্লেন থাকে কাৰোবাৰ, সেই মানুহখিনিৰ কাৰণে মই এই হলটো দেখাই ভালকৈ দেখাইছোঁ, আৰু বাথৰুমটোৰ লগতে দেখাই দিছোঁ, যথেষ্ট ভাল সুবিধা আছে। আৰু অনলি 60 ৰুপিজ, 60 টকা এনেকুৱা দেখাইছোঁ বেক কেমেৰা কৰি। এড্ৰেছ দিব, নীলাখন নহয় দেই, নীলাখন মোৰ হেৰি হয়, মোৰ হেৰি শ্লিপিং বেগটো হয়। এইটো হল বহুত ডাঙৰ হয়, কেমেৰাত হয়তো ইমানটা নহয়, কিন্তু ডাঙৰ আছে হলটো, বহুতকেইটা মানুহ শুব পাৰে।
আৰু এই বাথৰুম হয় এবিলাক এইফালে গা ধোৱা বাথৰুমটো আছে কেইবাটাও বাথৰুম আছে হলটো ধুনীয়া বহুত ঠাণ্ডা হয় আৰু খোৱা বস্তুৰ লৈ লৈ চিপছ চিপছ লৈ নিছোঁ কাৰণ ভাত এতিয়া হোৱা নাই বাজিছে 12টা অলপ দেৰিকৈ যাব দিছে তো মোৰ ভোক লাগিছে ৰাতিপুৱাৰ পৰা একো খোৱা নাই আৰু খোজকাঢ়ি কাঢ়ি মানে আজি জোতা জোতাত অকণ বালি সোমাই গৈছিলে খাই ভৰিখন খাই পেলাইছে খামিছে ভৰিখন আৰু এতিয়া অলপ ৰেষ্ট লওঁ হাঁ মোবাইলটো অলপ পিটিকো তাৰপিছত ভাত খাবলৈ যাম আৰু সন্ধিয়া পাৰিলে এপাক ওলাই যাম এতিয়া ভাগৰ লাগিছে অকণ ৰেষ্ট লওঁ লগ পাইছোঁ অলপ দেৰিকৈ চাই থাকিব কাইজ খালি আহিম বুলি ভাবিছিলোঁ কিন্তু মনে নামানিলে শব্দটো শুনিছে পৰিস্থিতি নহয় ছাইডত হয় কিন্তু মই কেতিয়াও দেখা নোপোৱা বস্তুটো আজি ফাইনেলি আহিছোঁ মেইন কাৰণ হ'ল মই সাগৰ চাবলৈ আহিছিলোঁ ভাল লাগিছে আহি কিনে অলপ এনজয় কৰোঁ পানী খেলা আজিতো নহ'ব চাওঁ কাইলৈ কিন্তু মোৰ এতিয়া বাছ অলপ বহি থাকিব মন গৈছে সাগৰৰ পাৰত Let's take it slow. Where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it slow. You don't know how you say we're taking on water yeah we're sinking পালিতে পৰি লৈছো আৰামছে পৰি লৈ কিনে বাস থৌবিলাক চাই আছো কেনেকৈ আহিছে কেনেকৈ পিছফালে এখন বোট হয় এখন মাছ মাৰিবলৈ যায় সম্ভৱ আৰু বাস একো নাই চাব কিন্তু মন মুহি নিছে বহুত ধুনীয়া সাগৰ হয় ফাৰ্ষ্ট টাইম আৰু We gotta be You know you'll have a good time Wherever you're with me Let's take it Boat here, Kekura Bila Uthuti here, Jadi Jadi Pagata here, Sula আহিলে উটটো উঠিব পাৰি সেয়া উট এটা কেইবাটাও আছে তিনিটামান আছে পাঁচটামান আছে একচুৱেলি তাৰপিছত আৰু এটা বস্তু দেখাই আছোঁ এখন মাছমৰীয়াবোৰৰ নাও হয় এই মাজলৈ গুচি যায় মাত্ৰ সিহঁতৰ এই এনেকুৱাই অলপমান বস্তু কিমান সাহস কৰে সেই মাজলৈকে যাব তো ডেৰ আছে সিহঁতে সাহস ইমান বহুত ৰিস্কত যায় গাইজ ফূৰ্তিটো বহুত হ'ল এতিয়া নাৱৰীয়াৰ নাৱৰবিলাকৰ ওপৰত বহি আছোঁ এইবিলাক চব নাৱৰীয়া মাছ মাৰিবলৈ যোৱা নাৱৰীয়াৰ নাও হয় আৰু পিচফুল হেৰি অলপ পানী খেলিলোঁ কিন্তু গা ধোৱাকৈ খেলা নাই কাৰণ প্ৰিপেয়াৰ হৈ নাছিলোঁ কাপোৰ চাপোৰ ভিজি গ'লে মোৰ পিন্ধিব লাগিব নাথাকিব বাকী এটা ভিউ এটা লওক এটা বিউটিফুল প্লেচ আৰু নাওবোৰৰ মাজত একদম ধুনীয়া লাগিছে সময় হৈছে সাগৰ আৰু এয়া
বেপাৰীবোৰ আৰু এয়া নাৱৰীয়া নাৱৰীয়াৰ নাওবোৰ বহুত আছে, দূৰলৈকে আছে, বহুত ধুনীয়া। ইমান শান্তি কেতিয়াও মই মানে ধৰক ব্ৰহ্মপুত্ৰৰ পাৰত বহিও ভাল লাগে, এইটো আমাৰ নদীৰ পাৰত বহি ভাল লাগে, কিন্তু সাগৰৰ পাৰত বহা মজাটো সঁচাকৈ বেলেগ। যেনে যেনে ভাবিছিলোঁ তাতে তাতকৈ বেছি ভাল ওলাইছে। মই অকলে বহি অলপো আমনি পোৱা নাই আৰু এতিয়া এই গাঁওখনত বহি কিনে অলপ ৰেষ্ট লৈছোঁ। অলপ লাহেকৈ দূৰত কষ্ট যোৱাৰ লগে লগে মই আশ্ৰমলৈকে যাম। বাকী ভিডিঅ'টো কেনেকুৱা হৈছে মইতো নাজানো, কাৰণ মই বনোৱা নাই, এতিয়ালৈকে এডিট কৰা নাই, কিন্তু মই এক্সপিৰিয়েঞ্চ কৰি কিনে সঁচাকৈ ভাল লাগিছে। আপোনালোকে যদি অহা নাই, সময় নষ্ট নকৰি আহক, এনেকুৱা ধৰণৰ জেগাত উপভোগ কৰক আৰু জীৱনটোৰ মজা লওক। আৰু কি আছে, শেষেই হৈ যাব, বেছিদিন নাই। দুটা বস্তু ক'ব খোজোঁ যে মোৰ এনেকুৱা লাগে আৰু যে মোৰ জীৱনটো বহুত চুটি হয়, বহুত কম সময় আছে মোৰ হাতত আৰু অতি কম সময়ৰ ভিতৰতে মই যিমান পাৰোঁ ঘূৰিব লাগে, যিমান পাৰোঁ ফূৰ্তি কৰিব লাগে, যিমান বাছ মই চব মানুহ লগ পাব খুজিছোঁ, গোটেই চুকে কোণে ঘূৰিব বহুত ইচ্ছা আছে। তাৰপিছত ক'ত ইমান সময় হ'ব, বুঢ়া হৈ যাম, চ' বুঢ়া হোৱাৰ আগে আগে পূৰা পূৰা ফুৰি ল'ব লাগে মোৰ ফালৰ পৰা। সেইটো মই আপোনালোকক চাজেষ্ট কৰোঁ আৰু মই নিজেও সেইটো কৰিম। আৰু আপোনালোকে বাছ সেই মোৰ অকল ভিডিঅ'বোৰত ছাপোৰ্ট কৰিব যে ভাল হৈছেনে নাই ক'ব, আৰু যিমান পাৰোঁ চেষ্টা কৰিছোঁ ভাল বনাবলৈ, নেক্সট ভিডিঅ'বিলাক আৰু ভাল কৰিব চেষ্টা কৰিম। বাছ আপোনালোকে মোক অলপ মৰম দিয়ক, মই একেবাৰে ধুৱাই দিম, একেবাৰে তলৰ পৰা গুৰিলৈকে চব দেখাম, বৰফাত থল গুৰি চব দেখাম মানে, সেইটোৱে ক'ব খুজিছোঁ। বাকী এতিয়া লাহেকৈ ওলাম আৰু অলপ পিছত ভাল পাই আছো। নাওখন চাবচোন কিমান দূৰত আছে, ইমান ৰিস্ক লৈ যায়, মানে মই আচৰিত খাইছোঁ। বহুত ধুনীয়া সময় কটালোঁ, এখন ধুনীয়া বেলেগ এখন পৃথিৱী হয়, বহুত ধুনীয়া সময় কটালোঁ, বহুত ভাল লাগিলে। এতিয়া লাহে লাহে ওলাওঁ, কালি যদি অংক মিলে তেনেহ'লে আকৌ আহিম এই মজাটো ল'বলৈ, কাৰণ এইটো মজা বাৰে বাৰে ল'ব পাৰি আৰু সদায় আহিব পাৰি। মোৰ লগৰকেইটাক মিছ কৰিছোঁ, তো সদায় কেতিয়াও নাহাওঁ মই জানো, এদিন মিলা, কোনদিনাখন মিলাওঁ, আকৌ আহিম, ইয়াতে নহ'লে বেলেগ ক'ৰবাত, কিন্তু তহঁতে ওলা, নহ'লে মই অকলে অকলে ঘূৰি থাকিব লাগিব। লাষ্ট এবাৰ চি বিচৰ ভিউটো দিছোঁ, তাতে বহিব পাৰি, কোনোবা এইটো এটা হোটেল হয়, বহুত পুৰণা যেন পাওঁ আৰ্কিটেকচাৰটো চাই কিনে। আৰু কি ক'ম আৰু, ইয়াতে ক'বলগীয়া একো নাই, বাছ শান্তিয়ে আছে। ইয়াৰ কাষে কাষে বহুত ষ্টলছ আছে, ফাষ্টফুড ষ্টলছ, ফুচকাটো বহুতে আছে। এয়া পাৰ্কিং হয় বীচত আহিবৰ কাৰণে, আৰু এখন বীচ, বহুত ষ্টলছ আছে। এইটো লাইট হাউচ এতিয়াও কাম কৰি আছে, লাইটটো ৰাতিহে গম পাম কিমান দূৰত যায়। এইটো লাইট হাউচ মই আহিছোঁ, তাতে ফাষ্টফুড ষ্টলবিলাক আছে যে ৰুটিখন একেবাৰে পাতল। ঠিকে আছে, ভাল লাগিছে, 40 টকাত বহুতখিনি আছে, ভাল বনাইছে মানে। চ' গাইছ, ৰুম আহি পাই গ'লোঁ, হাত ভৰি চাপৰি ধুই শুলোঁ আৰু ভাগৰ লাগিছে। তো এতিয়া ভিডিঅ'টো সামৰিছোঁ এইখিনিতে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব যদি কৰা নাই এতিয়ালৈকে। বাকী অহাকালি লগ পাই আছোঁ নেক্সট ব্লগত, তেতিয়ালৈকে গুড নাইট।